So hello dear students. দুটা বস্তু ডিসকাস কৰি লম ফাৰ্ষ্টতে বস্তু কিটা হয় কেতিয়াবা আমাক থাকে ফ্ৰী এক্সপেনশনৰ প্ৰসেসটো কেনেকুৱা হয় সাপোজ এটো এটা চেম্বাৰ তাৰ পিছত এটো এটা চেম্বাৰ এটো চেম্বাৰত মানি লোৱা গ্যাস আছে এটো চেম্বাৰত গ্যাস আছে ইয়াতে এটা ভালভ আছে হে ভালভটো আমি বিচাৰিলে খুলিব পাৰো আৰু এই চেম্বাৰটো ইভেকুৱেটেড খালি হয় এই চেম্বাৰটো ইভেকুৱেটেড চেম্বাৰ ঠিক আছে ইভেকুৱেটেড চেম্বাৰ এটা হ'ব কি যেতিয়া এই ষ্টপ ককটো খুলি দিবা এটো যেতিয়া টাৰ্ন কৰি দিবা এই ভালভটো তেতিয়া কি হ'ব গ্যাস বিলাক গৈ প্লে ইয়াৰ পৰা ইয়াৰলৈকে এক্সপেন্ড ইয়াৰ পৰা ওলাই যাব তাৰপিছত এটোত গৈ প্লে এক্সপেনশন হ'ব সো এই এক্সপেনশনটো হয় ফ্ৰী এক্সপেনশন যোনটো আমি পিস্টন সিলিন্ডাৰ এৰেঞ্জমেন্টৰ এক্সপেনশনটো চাও ইয়াতে যদি এক্সপেন্ড কৰে যদি পিস্টনটো ওপৰলৈ যায় তেতিয়া হলে কি হয় এই গ্যাস খিনিয়ে এই পিস্টনটো পুশ কৰিব লাগে সো দিস ইজ নট এ কেস অফ ফ্ৰী এক্সপেনশন বাট ইয়াতে সোয়া ইয়াতে গ্যাস খিনিয়ে গৈ প্লে কাবাক পুশ কৰিব লাগিব নেকি ইয়াতে গ্যাস খিনিয়ে কাকো পুশ কৰিব নালাগে সো such a expansion process is called as free expansion process ঠিক আছে সো I hope free expansion process আৰু only expansion process ৰ মাজৰ ডিফাৰেন্সটো ক্লিয়াৰ ঠিক আছে পিস্টনত যেতিয়া গ্যাসটো এক্সপেন্ড কৰে ইট ইজ নট এ ফ্ৰী এক্সপেনশন বাট যোনটো মই দেখাইছিলো এটো এটা চেম্বাৰ গ্যাস আছে এটো এটা চেম্বাৰ ইভেকুৱেটেড চেম্বাৰ ইয়াৰ মাজত এটা ভালভ আছে ভালভটো এনেকে ঘূৰাই দিলে খুলি যায় সো গ্যাস বিলাক গৈ প্লে কি হ'বগে ইয়াৰ পৰা গৈ প্লে ইয়াতে এক্সপেন্ড হ'বগে যেতিয়া এটো চেম্বাৰত এক্সপেন্ড হ'ব হে গ্যাসটো কাবাক পুশ কৰিব লাগিব নেকি নালাগে সো such a expansion is called as free expansion so work done by gas in free expansion is 0 work done is equal to 0 হয় ইয়াতে ঠিক আছে don't get confused পিস্টনত যেতিয়া এক্সপেন্ড কৰে পিস্টনটো পুশ কৰিব লাগে বাট ইয়াতে যেতিয়া এক্সপেন্ড হৈ আছে গ্যাসটো কাকো পুশ কৰিব নালাগে সো ফ্ৰী এক্সপেনশন মানে work done is equal to 0 আৰু এই যেতিয়া ভালভটো খুলি দিবা এই প্ৰসেসটো বহুত ফাস্ট হয় সো আমি জানো ফাস্ট প্ৰসেস মানে কি ফাস্ট প্ৰসেস ইজ এডিয়াবেটিক প্ৰসেস সো q = 0 এটা যদি ফার্স্ট ল অফ থার্মোডাইনামিক্স লগোৱা এই প্ৰসেসটো কাৰণে ফ্ৰী এক্সপেনশন প্ৰসেসৰ কাৰণে আমি কি জানো q = w + delta u this is first law of thermodynamics so q যদি 0 হয় কিয় কাৰণে 0 হ'ব because very fast process w 0 কিয় কাৰণে হয় because free expansion so ইয়াৰ পৰা কি পাই যাম delta u is equal to 0 so there is no change in internal energy that is there is no change in temperature ঠিক আছে এই গ্যাস খিনি টেম্পারেচাৰত একো চেঞ্জ নহয় এই গ্যাসৰ টেম্পারেচাৰ ইয়াতে যিমান থাকিব ইয়াতেও হিমানে থাকিব there is no change in temperature of the gases ঠিক আছে actually such a process is called as isenthalpic process same enthalpy is a function of temperature so such a process is isenthalpic process okay আৰু এই ওয়ার্ডটো কেতিয়াবা এনেকেও দিব পাৰে throttled throttled মানে কি throttled এনেকুৱা দেখায় এটো থ্ৰটলিং হৈছে বুলি ক'ব পাৰি ইয়াৰ পৰা গ্যাস আহি আছে হাই প্ৰেছাৰত গ্যাস আহি আছে ইয়াৰ পৰা যেতিয়া ওলাই যাব লো প্ৰেছাৰ হ'ব বিকজ হাই প্ৰেছাৰত আহি আছে ইয়াতে এক্সপেন্ড হ'ব আকৌ যেতিয়া ইয়াৰ পৰা ওলাই যাব এটো লো প্ৰেছাৰ হ'ব দিস ইজ থ্ৰটলিং প্ৰসেস আৰু থ্ৰটলিং প্ৰসেসত কি হয় ইয়াতে যিমান টেম্পাৰেচাৰ হয় ইয়াতেও হিমানে টেম্পাৰেচাৰ হয় ঠিক আছে সেম বস্তু এৰ ফ্ৰী এক্সপেনশন দিস ইজ জাস্ট লাইক ফ্ৰী এক্সপেনশন থ্ৰটলিং এণ্ড ফ্ৰী এক্সপেনশন আৰ সেম সো থ্ৰটলিং প্ৰসেস আহিলে ভুল নকৰিবা ঠিক আছে বা ফ্ৰী এক্সপেনশন প্ৰসেস আহিলে ডোন্ট গেট কনফিউজ নেক্সট আৰু এটা বস্তু চোৱা সাপোজ এটো এটা সিলিন্ডাৰ এটো পিস্টন এই সিলিন্ডাৰটো এই পিস্টনটো এক্সপেন্ড হৈ প্লে একিন জায়গাত গুছি আহিলে আচ্ছা এই স্টেট 1 ৰ পৰা স্টেট 2 লৈকে যে গ'ল কিয় কাৰণে গ'ল বিকজ ইয়াতে এনেকুৱা মানি লোৱা স্টেট 1 ত ইয়াৰ প্ৰেছাৰ P1 ভলিউম V1 ইয়াতে ইয়াৰ প্ৰেছাৰ P2 ভলিউম V2 এনেকুৱা মানি লো আচ্ছা যেতিয়া থাকে এ পিস্টন ইজ ফ্ৰী টু এক্সপেন্ড ঠিক আছে ফ্ৰী টু এক্সপেন্ড মানে কি ইয়াতে হিট দি দিলা হিট দিয়াৰ লগে লগে কি হ'ল ইয়াৰ প্ৰেছাৰটো বাঢ়ি গ'ল এতিয়া ই যে এক্সপেন্ড হৈ প্লে এখিনিলৈকে আহিলে এই পিস্টনটো এখিনিৰ পৰা এক্সপেন্ড হৈ প্লে যে এখিনিলৈকে গ'ল কিয় কাৰণে গ'ল কি মই ক'ব পাৰো দেয়াৰ ইজ এ প্ৰেছাৰ ডিফাৰেন্স ইনিশিয়ালি কি হয় ভিতৰৰ প্ৰেছাৰ যিমান বাহিৰৰো প্ৰেছাৰ হিমান সেইকাৰণে পিস্টনটো নিজৰ জেগাত ৰখি থাকে যেতিয়া হিট কৰি দিও তেতিয়া কি হয় ভিতৰৰ প্ৰেছাৰটো বাঢ়ি যায় বাহিৰৰ প্ৰেছাৰটো কম হৈ থাকে তো বিকজ অফ দিস প্ৰেছাৰ ডিফাৰেন্স
এই পিষ্টনটো কি হয় আগলৈ গুচি যায় পেলাই আকৌ কিমান প্ৰেছাৰ হয়গে ফাইনালি গৈ পেলাই ভিতৰৰ প্ৰেছাৰ আৰু বাহিৰৰ প্ৰেছাৰ আকৌ ইকুৱেল থাকে ঠিক আছে এক্সপেনশন কিহৰ কাৰণে হয় এক্সপেনশন হয় বিকজ অফ প্ৰেছাৰ ডিফাৰেন্স ভিতৰৰ প্ৰেছাৰ P1 বাহিৰৰ প্ৰেছাৰ P যদি দুটা প্ৰেছাৰ বেলেগ হয় যদি ভিতৰৰ প্ৰেছাৰটো বেছি হয় বাহিৰতকৈ তেতিয়ালে পিষ্টনটো ওপৰলৈ গুচি যাব পিষ্টনটো এনেকৈ ওপৰলৈ গুচি আহিব পিষ্টনটো ওপৰলৈ যেতিয়া গুচি যাব প্ৰেছাৰটো আকৌ কিমান হ'বগে ফাইনালি গৈ পেলাই আকৌ ভিতৰৰ প্ৰেছাৰ আৰু বাহিৰৰ প্ৰেছাৰ ইকুৱেল হৈ যাব তেতিয়া পিষ্টনটো মুভ কৰা ৰখি যাব হয় না সো ইন কেস অফ ফ্ৰী এক্সপেনশন ঠিক আছে যদি কৈ দিয়ে দ্য পিষ্টন ইজ ফ্ৰী টু এক্সপেণ্ড মানে ইট ইজ এ কনষ্টেণ্ট প্ৰেছাৰ প্ৰচেছ ঠিক আছে দিছ টু টাৰ্মছ আৰ ইম্পৰ্টেণ্ট কি ক'লো মনত আছে নহয় ফ্ৰী এক্সপেনশনত চেঞ্জ ইন টেম্পাৰেচাৰ 0 ইন কেছ অফ ফ্ৰী এক্সপেনশন ৱৰ্ক ডান ইজ 0 heat transfer is 0 and delta U is 0 that is temperature is constant this is for free expansion process aru jodi koi diye a piston is free to move mane ki pressure is equal to constant jodi information dia ase a piston is free to move mane constant pressure process er kotha koi ase thik ase ei duta information lukai mane directly koi ni diye just কৈ দিব a piston is free to move মানে বুজি পাব লাগিব ইট ইজ এ কনষ্টেণ্ট প্ৰেছাৰ প্ৰচেছৰ কথা কৈ আছে ঠিক আছে ওকে সো আমি আহোঁ আমাৰ কোৱেশ্চনছ বিলাকৰলে আমি চাই আছিলোঁ কাৰ্নাট ইঞ্জিন হিট এফিচিয়েঞ্চি হিট ইঞ্জিনৰ এফিচিয়েঞ্চি ৰেফ্ৰিজাৰেটৰৰ COP হিট পাম্পৰ COP সো এই কুৱেশ্যনটো পজ কৰি পঢ়ি লোৱা ঠিক আছে এতিয়া মই চাওঁ আমি যে এফিচিয়েঞ্চি অফ এ হিট ইঞ্জিন ওলাওঁ 1 minus of lower temperature divided by higher temperature. Etu kori pele suppose answer to pala 50. Etu kori pele suppose answer to pala 50. Etu kori pele kita answer to 50 ne poa. Etu kori pele answer to koda eta decimal ot paba. Hoine because so 1 minus of a value to horu a value to dangor. So eta decimal paba 1 minus of that decimal you will get a decimal. Suppose tumi pala value to 0.5. তেতিয়াহ'লে আমি কওঁ এফিচিয়েঞ্চি ইজ ইকুৱেল টু 50% ভেলুটো 0.5ত পাবা কিন্তু তাৰ লগত 100 মাল্টিপ্লাই কৰি দিলে 50% বুলি পাবা সো যদি এফিচিয়েঞ্চিটো পাৰ্চেন্টেজ এফিচিয়েঞ্চি আমি যদি কওঁ 50% এফিচিয়েঞ্চি যদি আমি কওঁ 50% মানে 1 মাইনাস অফ T2/T1 ৰ ভ্যালু কিমান পাই আছা 0.5 যদি মই কওঁ এফিচিয়েঞ্চি 70% মানে ভ্যালুটো পাই আছা 0.7 যদি মই কওঁ ইট ইজ 0.35 ইট ইজ 35% মানে 35% মানে 0.35 পাই আছে ঠিক আছে এই ভ্যালুটো কৰিলে ডেসিমেলতহে পাবা তাক ইনটু 100 কৰি পেলাই পাৰ্চেন্টেজত কয় COP কেতিয়াও পাৰ্চেন্টেজত নকয় বাট এফিচিয়েঞ্চিটো সদায় জেনাৰেলি ইট ইজ এক্সপ্ৰেছড এজ পাৰ্চেন্টেজ সো এই কোৱেশ্চনটো চালা এটা সো এই কোৱেশ্চনটো সলিউশনটো চোৱা ফাৰ্ষ্টতে আমাক কৈ আছে কি হিট ইঞ্জিনৰ মই একবাৰ ডায়াগ্ৰামটো ৰাফলি বনাই দিওঁ ইয়াৰ পৰা হিট লৈ আনে হিট ইঞ্জিনে ৱৰ্ক কৰি পেলাই অলপমান হিট ইয়াতে দি দিয়ে সাপোজ Q1 এমাউণ্ট অফ হিট লৈ আনিছে Q2 এমাউণ্ট অফ হিট ইয়াতে দি দিছে এটো হায়াৰ টেম্পাৰেচাৰ T1 এটো লোৱাৰ টেম্পাৰেচাৰ T2 দিস ইজ হিট ইঞ্জিন এতিয়া ফাৰ্স্ট কেছত কৈ আছে এটো হ'ব ইয়াৰ এফিচিয়েঞ্চি eta 1 is equal to 1 minus of 300 by T. হ'ব না lower temperature to 300 বলে কৈ দিছে 300 by T. আৰু সেকেন্ড কেছটোত কি কৈছে যদি এই টেম্পাৰেচাৰটো 100 বহাই দিয়ে এফিচিয়েঞ্চিটো 10% বাঢ়ি যায় সো মানে eta 2 equal to 1 minus of lower temperature to 300 আছে আৰু ওপৰ higher temperature to T plus 100 আচ্ছা মানে কৈ আছে এটো যদি 60% আহে এটো 70% আহিব 10% বাঢ়ি গৈছে So eta 2 minus of eta 1 of value to kiman pam 10% so mo ki korim 10/100 because a value to etu amak fraction decimal otha dibo so mo 10% to 10/100 bule koi disu 10/100 equal to this a expression to solve koribo lagibo tumaloke so a expression to solve korile tumaloke answer to paba quadratic equation boni jabo but sobotse best option to ki hoy option kita uthai pele yata sabo lage so moi a fraction kita moi bahut bhalke jano that is 3 যদি 300 মানে 0.1 লাগে মোৰ মনত ডাইৰেক্টলি আহি যায় কি টি ভ্যালু যদি মই 500 কেলভিন বহাও 3/5 is 0.6
আৰু এটো 500 plus 100 600 that is 0.5 0.6 minus of 0.5 will give you 0.1 so answer to 500 Kelvin hobo ইয়াৰ এটিৰ value to initially 500 Kelvin hobo ঠিক আছে so don't get confused এই question to বহুত ভাল question হয় এইখিনি a point to important হয় 10/100 বহাব লাগিব যে ঠিক আছে okay so next question to চোৱা next question to কৈ আছে এটা Carnot engine efficiency দিয়া আছে if the engine is reversed engine to reverse কৰি দিলে মানে refrigerator হৈ গল if the engine is reversed আৰু work যদি 1000 joule দিয়ে you have to find the heat absorbed from the refrigerator ঠিক আছে পজ কৰি পঢ়িলো লাগিলে একবাৰ কোৱেশ্চনটো আচ্ছা সো মই ডিসকাস কৰো এটো মোৰ হিট ইঞ্জিনটো হায়াৰ টেম্পাৰেচাৰ লোৱাৰ টেম্পাৰেচাৰ Q1 হিট লৈ আনিছে Q2 হিট লোৱাৰ টেম্পাৰেচাৰ পালেছে W is the work done মোক given আছে efficiency is 10% মানে 10/100 এর ভ্যালুটো কিমান হ'ব 1 minus of lower temperature by higher temperature এটো সলভ কৰি প্লাই মই এটো উলাই থৈ দিছো আচ্ছা এটা এই ভ্যালুটো একবাৰ উল্টা কৰি চোৱাচোন এই ভ্যালুটো উল্টা কৰিলে কি পাম T1 divided by T1 minus of T2 যদি লাস্ট ক্লাসটো তোমালোকৰ মনত আছে লাস্ট ক্লাসটো ভ্যালুটো যদি তোমালোকৰ মনত আছে এটো হয় COP of the heat pump তলত ডিফারেন্সটো থাকিব আৰু ওপৰত যদি হায়াৰ টেম্পাৰেচাৰটো থাকে ইট ইজ COP of heat pump আৰু যদি ওপৰত লোৱাৰ টেম্পাৰেচাৰ দ্যাট ইজ সেম ভ্যালুৰ ওপৰত যদি T2 থাকিলেতেন তেতিয়া হলে ইট ইজ COP of refrigerator so এই ইনফৰমেশনটো দিপ্লে এই ইনফৰমেশনটো উল্টা কৰি দিলে তোমালোকে পাই আছা COP of the heat pump that is COP of heat pump is equal to COP of heat pump you will get as 10 আৰু যদি আমি COP of heat pump জানো আমি COP of refrigerator উলাব পাৰো কি হয় COP of heat pump is equal to 1 plus COP of refrigerator মানে COP of refrigerator to COP of heat pump কে 1 কম হয় সো মই এটা গম পাই গলো COP of heat pump refrigerator is equal to আহিব 9 ঠিক আছে এটা সো মই তো ইকুয়েশন 1 বলে লিখি থৈ দিছো মই এনে কথাখিনি কৈ লৈছো এখিনি কথা মই তোমালোকক কৈ লৈছো মই এনে স্টেপ ওয়াইজ যদি মই যাও স্টেপ ওয়াইজ মই এনেকে দেখাব পাৰো এটো মই ইকুয়েশনটো উলাই ললো হিট ইঞ্জিনৰ কাৰণে এটা কি হৈছে ইট ইজ ৰিভাৰ্স হৈ যোৱা লগে লগে এনেকুৱা হৈ গল লোৱাৰ টেম্পাৰেচাৰৰ পৰা Q2 হিট লৈ গৈছে W ওয়ার্ক কৰিছে আৰু হায়াৰ টেম্পাৰেচাৰত Q1 হিট পেলাই আছে সো COP ইকুৱেল টু কি হ'ব COP ইকুৱেল টু হ'ব T2 যদি মনত আছে তোমালোকৰ ৰেফ্ৰিজাৰেটৰৰ কাৰণে লোৱাৰ টেম্পাৰেচাৰ ডিভাইডেড বাই T1 minus of T2 ডিফারেন্স ইন টেম্পারেচার এটা ফ্রম ইকুয়েশন 1 যোনটো ইকুয়েশন 1 আগতে পাই থৈছিল হেখিনি কথাকে এটো পালো ইকুয়েশন 1 টো ৰিভার্স কৰি দিলো এটা -1 বোথ সাইডে কৰি দিলো এপিনেও -1 কৰিছো এপিনেও -1 কৰিছো তেতলে এক্সপ্ৰেশনটো পাবা এটো কি হয় এই বস্তুটো তো COP of refrigerator হয় সো COP of refrigerator 9 বলে এনেকেও ক্যালকুলেট কৰিব পাৰি স্টেপছত বা যদি স্টেপছত নযোৱা যোনখিনি আগত মই কৈ আছিলো হেখিনি কথাকে হ'ব ঠিক আছে এতিয়া COP of refrigerator পালা আকৌ COP of refrigerator কি হয় desired effect by work input desired effect to কি হয় আমি বিচাৰো কি বেছিতছে বেছি হিট লৈ যাও সো Q2 divided by work input to W Q2 divided by W so 9 is equal to Q2 by W W value to 1000 দিয়া আছিল so Q2 is equal to 900 joule so question to আমাক খুদি আছিল এই ৰেফ্ৰিজাৰেটৰ টো যদি হিট ইঞ্জিনটো যদি ৰিভার্স কৰি দিয়ে আৰু যদি ইয়াৰ পৰা 1000 জুল হিট লৈ যায় 1000 জুল হিট যদি লৈ যাব লাগে এই ওয়ার্ক ইনপুট তো কিমান হ'ব লাগিব so you have calculated the work input should be 9000 joule ঠিক আছে সিম্পল কোৱেশ্চন ইয়াতে মই আৰু একবাৰ কৈ দিও সোৱা এটা ওয়ে তোমালোকে মনত ৰাখিব পাৰা যোনটো efficiency of heat engine আহে তাক যদি উল্টা কৰি দিয়া এই ভ্যালুটো যদি উল্টা কৰি দিয়া you will get COP of heat pump COP of heat pump কে মই আলফা বুলে কম লাস্ট ভিডিওটো এখিনি কথা কোৱা আছে সো মই এটো ক'ব পাৰো আলফা is equal to 10 আৰু বিটা ভ্যালুটো কি হয় আলফা minus of 1 বিটা is equal to কি হয় আলফা minus of 1 that is equal to 9 so এটো যদি এই কনফিগারেশনটো যদি ৰিভার্স কৰি দিয়া আৰু ৰেফ্ৰিজাৰেটৰ নিচিনা কাম কৰা ইয়াৰ COP 9 পাবা এটো যদি ৰিভার্স কৰি দিয়া আৰু হিট পাম্পৰ নিচিনাকে কাম কৰে তেতলে ইয়াৰ COP 10 পাবো alpha equal to 10 beta equal to 9 these are important steps that you need to remember যদি মনত ৰাখা টাইম বহুত বাচিব
প্ৰেক্টিছ কৰোঁতে মই যেনেকৈ কৈছোঁ তেনেকৈ কৰিব পাৰা বাট ভেলুজকেইটা মনত ৰাখিলে ইউ উইল ছেভ টাইম তোমালোকৰ কাৰণে ভাল অ'কে চ' নেক্সট কুৱেশ্যনটো চোৱা এইটো কুৱেশ্যন এইটো এটা ৰেফ্ৰিজাৰেটৰ হয় ইয়াতে কোৱা আছে হায়াৰ টেম্পাৰেচাৰটো 30 ডিগ্ৰী চেলচিয়াছ লোৱাৰ টেম্পাৰেচাৰটো 4 ডিগ্ৰী চেলচিয়াছ ইয়াৰ পৰা হিট লৈ গৈছে লোৱাৰ টেম্পাৰেচাৰৰ পৰা 600 কেলৰি পাৰ ছেকেণ্ড লৈ গৈছে চ' সুধিছে ৱৰ্ক ইনপুটৰ হোৱাট ইজ দ্য পাৱাৰ ৰিকুৱাৰ্ড ঠিক আছে এই ৱৰ্কটো পাৰ ছেকেণ্ড কিমান লাগিব সেইটো সুধিছে কৈছে 600 কেলৰি পাৰ ছেকেণ্ড লৈ যায় চ' ৱৰ্কটো কিমান হ'ব পাৱাৰটো কিমান লাগিব সেইটো সুধিছে ফাৰ্ষ্ট ষ্টেপটো কি এই ডিগ্ৰী চেলচিয়াছবিলাক সদায় কেলভিনত চেঞ্জ কৰি ল'বা এইবিলাকত কেলভিনত বহাব লাগিব চ' মই অলৰেডি কেলভিনত চেঞ্জ কৰি দেখাই দিছোঁ জানা তোমালোকে কেলভিনত কেনেকৈ চেঞ্জ কৰে প্লাছ 273 চ' 4 ডিগ্ৰী চেলচিয়াছটো হৈ যাব 277 কেলভিন আৰু 30 ডিগ্ৰী চেলচিয়াছটো হৈ যাব 303 কেলভিন এতিয়া চি অ' পিটো কেনেকৈ আছিলে চি অ' পি অফ এইটোতো ৰেফ্ৰিজাৰেটৰ হয় লোৱাৰ টেম্পাৰেচাৰ 277 ডিভাইডেড বাই ডিফাৰেঞ্চ ইন টেম্পাৰেচাৰ দেট ইজ 26 আকৌ চি অ' পি ইকুৱেলটো কি হয় ডিজায়াৰ্ড এফেক্ট কি বিচাৰোঁ এইটোৰ পৰা বেছিতছে বেছি হিট লৈ যাওঁ চ' চি অ' পি ইজ ইকুৱেলটো হৈ যাব 600 ডিভাইডেড বাই ডাব্লিউ 600 divided by W. COP value, so W equal to 600 divided by COP. COP value to given আছে. So, ইমানখিনি পাই গলা in calorie. ঠিক আছে এই আনসাৰটো ক্যালোৰীত আছে ন সো এখানে ক্যালোৰীত পালা ক্যালোৰী পৰা জুল কেনেকৈ নিয়ে ইনটু 4.2 সো ইমানখিনি জুল পাৰ সেকেন্ডত দিব লাগিব ওয়ার্ক ইনপুটটো 236.5 জুল পাৰ সেকেন্ড মানে টু ওয়াট সো আনসার ইজ 236.5 ওয়াট ঠিক আছে বি কেয়ারফুল এইবিলাক কোৱেশ্চনছ বহুত ইজি হয় যদি বুজি পোৱা কেনেকৈ কৰিব লাগে ঠিক আছে কোৱেশ্চনত কৈ দিছে 600 ক্যালোৰি পাৰ সেকেন্ড লৈ যায় সো পাৱাৰটো কিমান দিব লাগিব পাৱাৰ মানে কি জুল পাৰ সেকেন্ডে পাৱাৰ সো এটো যদি ক্যালোৰি পাৰ সেকেন্ড দি আছে ইয়াৰো আনসাৰটো ক্যালোৰি পাৰ সেকেন্ডতে পাবা হে ক্যালোৰি পাৰ সেকেন্ডটো জুলত যদি কনভাৰ্ট কৰি দিয়া জুল পাৰ সেকেন্ড পাবা জুল পাৰ সেকেন্ড মানে টু ওয়াট ঠিক আছে সো নেক্সট কোৱেশ্চনটো চোৱা ইয়াতে আকৌ 23 ডিগ্ৰী সেলসিয়াছ 3 ডিগ্ৰী সেলসিয়াছ এটো আকৌ হিট পাম্প দিস ইজ এ হিট পাম্প ইয়াতে কৈ আছে কি যদি এই ৰুমটোত 1000 জুল হিট দিয়েগে তেতলে ওয়ার্ক ইনপুটটো কিমান হ'ব লাগিব জানো আমি সিওপি কেনেকৈ ওলাই সিওপি ইকুয়াল টু কি হ'ব হিট পাম্পৰ হায়াৰ টেম্পারেচার সিওপিত আমি বিচাৰো বেছিতছে বেছি হিট দিওক সো হায়াৰ টেম্পারেচার ডিভাইডেড বাই ডিফারেন্স ইন টেম্পারেচার হায়াৰ টেম্পারেচার ডিভাইডেড বাই ডিফারেন্স ইন টেম্পারেচার দ্যাট ইজ 15 সিওপি পালা 15 আকৌ আমি জানো সিওপি ইকুয়াল টু কি হয় ডিজায়াৰ্ড এফেক্ট Q2 ডিভাইডেড বাই W Q2 ডিভাইডেড বাই W সো W টো ইয়াৰ পৰা ক্যালকুলেট কৰিব পাৰা হে W টো জুলত পাবা বিকজ এটো জুলত দিয়া আছে এটো যদি ক্যালোৰীত দিয়া থাকিলেতেন এটো ক্যালোৰীত পালা হেতে জুলত দিয়া আছে সো এনেকে এইখিনি প্ৰবলেম সলভ কৰিব পাৰি ঠিক আছে সো দিস আর ভেরি সিম্পল প্ৰবলেমস ৰেফ্ৰিজাৰেটৰ হিট পাম্প এইবিলাক ঠিক আছে সো এই ৰিলেশনস কিটা মনত ৰাখিবা alpha is equal to হয় beta plus 1 alpha to কি হয় হিট পাম্পৰ COP beta to হয় ৰেফ্ৰিজাৰেটৰৰ COP এই ইনফৰমেশন তো কামত আহে বহুত আৰু হিট ইঞ্জিন যদি আমাক এটা দিয়া আছে যেনেকৈ এটো প্ৰবলেম হিট ইঞ্জিন যদি আমাক দিয়া আছে হিট ইঞ্জিনৰ এফিচিয়েন্সি উলালা সেই এফিচিয়েন্সিটো ৰিভাৰ্স কৰি দিলে কি পাবা এফিচিয়েন্সিটো উল্টা কৰি দিলে কি পাবা COP অফ দা হিট পাম্প এই COP অফ দা হিট পাম্পৰ পৰা 1 মাইনাস কৰি দিলে কি দিবা কি পাবা COP অফ দা ৰেফ্ৰিজাৰেটৰ ঠিক আছে এইখিনি পইণ্টস ইম্পৰ্টেন্ট হয় বহুত টাইম বাচিব যদি মনত ৰাখিব পাৰা ঠিক আছে সো থ্যাংক ইউ